চুতীয়া ৰাজ্যৰ ৰজা আছিলে ধৰ্মধ্বজপাল বা ধীৰ নাৰায়ণ। তেখেতে ভগৱানক সাধনা কৰি কৰি এজনী জীয়ৰী পালে, নাম দিলে সাধনী। সাধনী ৱাজ ৰিয়েলি ভেৰি ব্ৰেভ এণ্ড শ্বাৰ্প ফ্ৰম হাৰ চাইল্ডহুড। গতিকে তেখেতক মানুহে তেজা বুলি মাতিবলৈ ল'লে। কিন্তু চিন্তা হ'ল তেজাৰ বিবাহক লৈ, কিয়? কাৰণ উপযুক্ত দৰা বিচাৰি পোৱা নাই। চ' ৰজা ধীৰ নাৰায়ণে এটা স্বয়ম্বৰ অৰ্গেনাইজ কৰিলে। ওখ গম্বুজ এটাত দৌৰি থকা কেৰ্কেটুৱ এটাক ধনুকাহেৰে যোনে মাৰিব পাৰিব তেখেতৰ লগতে সাধনীক বিয়া দিব। কিন্তু চৰ্ত এটা আছে, কেৰ্কেটুৱাটো এপাত কাঁহেৰেই মাৰিব লাগিব, অৰ্থাৎ এজনৰ কাৰণে এটাই এটেম্প্ট। UPSCটো ছটা এটেম্প্ট থাকে। সেই স্বয়ম্বৰতেই এজন গৰুৰখীয়াও আছিল আৰু সকলোকে ছাৰপ্ৰাইজ কৰি সেই কেৰ্কেটুৱাটোক গৰখীয়াজনে মাৰিলে। কি নাম আছিলে গৰখীয়াজনৰ? নিতাই। আৰু সাধনীৰ লগত বিয়াৰ পিছত তেখেতৰ নাম হয় নীতিপাল। ধীৰ নাৰায়ণৰ পিছত এই নীতিপালেই চুতীয়া কিংডমৰ ৰজা হয়। গৰখীয়া ল'ৰাই দেশ কেনেকৈ চম্ভালিব? সকলোতে নৰেন্দ্ৰ মোদী নহয়। ইয়াৰ পৰাই আৰম্ভ হয় চুতীয়া ৰাজ্যৰ পতন। নতুন ৰজা নীতিপালৰ ইনকম্পিটেঞ্চিৰ বিষয়ে গম পাই আহোম ৰজা চুহুংমুঙে বৰগোহাঁই ফ্ৰাচেংমুঙক পঠিয়াই চুতীয়া ৰাজ্য দখল কৰিবলৈ, আৰু এই যুদ্ধতে নীতিপালৰ মৃত্যু হয়। আমাৰ মৰমৰ তেজা অৰ্থাৎ সাধনীয়ে এক্সপিৰিয়েঞ্চড আহোম সেনা আৰু সেনাপতিৰ আগত এটা ষ্ট্ৰং ডিফেন্স আগবঢ়ায়। নীতিপালৰ মৃত্যুৰ পিছত তেখেতেই চুতীয়া সেনাৰ প্ৰতিনিধিত্ব কৰিছিল, কিন্তু আহোম সেনা এই যুদ্ধত জয়ী হয় আৰু সাধনীক এটা প্ৰস্তাৱ দিয়ে। আৰু এই প্ৰস্তাৱটো আছিলে আহোমৰ ফ্ৰাচেংমুং বৰগোহাঁইৰ লগত সাধনী বিবাহ পাশত আবদ্ধ হ'ব লাগে। দেশৰ শত্ৰুৰ লগত বিবাহ পাশত আবদ্ধ হোৱাতকৈ শেষ মুহূৰ্তলৈকে নিজৰ দেশৰ হকে যুদ্ধ কৰি অৱশেষত চন্দ্ৰগিৰি পাহাৰৰ পৰা জঁপিয়াই সাধনীয়ে প্ৰাণত্যাগ কৰে। এই চন্দ্ৰগিৰি পাহাৰক চন্দনগিৰি পাহাৰ বুলিও কোৱা হয়। সেয়া আছিল 1524 অৰ্থাৎ 2024ত এই ইভেণ্টটোৰ 500 বছৰ পূৰ্ণ হ'ব। তেজা বা সাধনীক মনত কৰিবলৈ আমি 21 এপ্ৰিলৰ দিনটো সতী সাধনী দিৱস হিচাপে পালন কৰোঁ। দেটছ অল ফৰ নাও।